বন্ধুসকল এই ভিডিওটো চোৱাৰ পিছত আপুনি এনেকুৱা টাইপৰ থাম্বনেল বনোৱা শিকিব পাৰিব। বন্ধুসকল আপুনি যদি থাম্বনেলৰ টিও নাজানে, আপুনি যদি অলপো থাম্বনেল বনাব নাজানে, তেনেহ'লে এই ভিডিওটো চোৱাৰ পিছত আপুনি থাম্বনেল বনোৱাৰ মাষ্টাৰ হৈ পৰিব। বন্ধুসকল আপুনি জানেনে আপোনাৰ ভিডিঅ'ৰ এটা প্ৰধান অংগ কি? বন্ধুসকল মোৰ হিচাপত আপোনাৰ ভিডিঅ'ৰ মেইন এটা প্ৰধান অংগ হ'ল আপোনাৰ ভিডিঅ'ৰ থাম্বনেল। আপুনি যদি পৃথিৱীৰ সকলোতকৈ ভাল ভিডিঅ' বনাই লয় কিন্তু আপোনাৰ থাম্বনেলটো যদি ভাল নহয় তেনেহ'লে আপোনাৰ ভিডিঅ'তে ভিউজ নাহিব। কিয়নো বন্ধুসকল এই থাম্বনেলই এটা বস্তু যিটো আপোনাৰ অডিয়েন্সৰ সন্মুখত সকলোতকৈ আগত শ্ব' কৰে। এই থাম্বনেলে যদি আপোনাৰ অডিয়েন্সক এট্ৰেক্ট কৰিব নোৱাৰে তেনেহ'লে আপোনাৰ অডিয়েন্সে আপোনাৰ ভিডিঅ'ত ক্লিক নকৰিব আৰু ক্লিক নকৰি আপোনাৰ ভিডিঅ'ত ভিউজ নাহিবই। চ' বন্ধুসকল এই ভিডিঅ'টোৰ লেন্থ অলপ বেছি, আপুনি যদি ধৈৰ্য সহকাৰে এই ভিডিঅ'টো চাব পাৰে তেনেহ'লে আপোনাৰ নলেজ বহুত বাঢ়িব আৰু আপোনাৰ ভিডিঅ'টো বহুত ভিউজ আহিব। চ' বন্ধুসকল ভিডিঅ'টো আৰম্ভ কৰোঁ। চ' বন্ধুসকল এনেকুৱা থাম্বনেল বনোৱাৰ বাবে আপুনি পিক্সেল এপটো অ'পেন কৰি ল'ব। ইয়াৰ পিছত আপুনি ইয়াতে কেনচেলত ক্লিক কৰি দিব আৰু এই ফন্টটো ডিলিট কৰি দিব। ইয়াৰ বাবে আপুনি এড ক্লিক কৰি ল'ব, ইয়াৰ পিছত ডিলিটত ক্লিক কৰি দিব। ইয়াৰ পিছত আপুনি এইটো থাম্বনেলৰ বেনাৰ যিটো সেই সাইজটো ল'ব লাগিব। ইয়াৰ বাবে আপুনি থ্ৰী ডটত ক্লিক কৰিব, ইমেজ সাইজত ক্লিক কৰিব। ইয়াৰ পিছত কাষ্টমত ক্লিক কৰি আপুনি ইউটিউব চেনেল বেনাৰত ক্লিক কৰি অ'কে কৰি দিব। এইটো কৰাৰ পিছত আপোনাৰ যিটো ইউটিউব থাম্বনেলৰ যিটো সাইজ সেইটো আহি যাব। ইয়াৰ পিছত বন্ধুসকল আমাৰ যিটো মেইন বস্তু সেইটো হ'ল আমাৰ এইটো যিটো বেকগ্ৰাউণ্ড, সেই বেকগ্ৰাউণ্ডটো চেঞ্জ কৰিব লাগিব। বন্ধুসকল আপুনি যিমান ধুনীয়া বেকগ্ৰাউণ্ড দিব সিমান আপোনাৰ থাম্বনেল ভাল হ'ব। বন্ধুসকল আপুনি গুগলৰ পৰা বেকগ্ৰাউণ্ড ডাউনলোড কৰি ইয়াতে এড কৰিব পাৰে। বন্ধুসকল মই এইটো থাম্বনেলত যিটো বেকগ্ৰাউণ্ডটো ইউজ কৰিছোঁ এইটো মই নিজে বনাইছোঁ। চ' সেই বেকগ্ৰাউণ্ডটো বনোৱাৰ বাবে আপুনি পিক্সাৰ্ট এপটো অ'পেন কৰি ল'ব। ইয়াৰ পিছত আপুনি এই প্লাছত ক্লিক কৰি ল'ব। প্লাছত ক্লিক কৰাৰ পিছত আপুনি বেকগ্ৰাউণ্ডত ক্লিক কৰি ল'ব। ইয়াৰ পিছত আপুনি ব্লেক বেকগ্ৰাউণ্ড চিলেক্ট কৰি ল'ব। ইয়াৰ পিছত আপুনি টুলত ক্লিক কৰি এইটো ক্ৰপ কৰি ল'ব। ইয়াৰ বাবে আপুনি ক্ৰপত ক্লিক কৰি লওক। ইয়াৰ পিছত আপুনি 16:9 ক্লিক কৰি ল'ব। ইয়াৰ পিছত ৰাইটত ক্লিক কৰি ল'ব। ইয়াৰ পিছত বন্ধুসকল আপুনি ষ্টিকাৰত ক্লিক কৰি ল'ব। ষ্টিকাৰত ক্লিক কৰাৰ পিছত আপুনি ইয়াত চাৰ্চ কৰিব গ্ৰিপ। গ্ৰিপ চাৰ্চ কৰাৰ পিছত আপোনাৰ এনেকুৱা আহিব, আপুনি এই গ্ৰিপটো চিলেক্ট কৰি ল'ব। ইয়াৰ পিছত আপুনি এইটো ইৰেজাৰত ক্লিক কৰি ল'ব। ইৰেজাৰত ক্লিক কৰাৰ পিছত আপুনি ইৰেজত ক্লিক কৰিব এণ্ড আপুনি সাইজটো অলপ বঢ়াই ল'ব আৰু অপাৰচুনিটি অলপ কমাই ল'ব আৰু হাৰ্ডনেছো কমাই ল'ব। কমাই লোৱাৰ পিছত আপুনি এনেকৈ ইৰেজ কৰি ল'ব। ইয়াৰ পিছত আপুনি ৰাইটত ক্লিক কৰি ল'ব। ৰাইটত ক্লিক কৰাৰ পিছত আপুনি এইটো জুম কৰি ল'ব। ইয়াৰ পিছত আপুনি ৰাইটত ক্লিক কৰি ল'ব। ৰাইটত ক্লিক কৰাৰ পিছত আপুনি ছেভত ক্লিক কৰি দিব। ছেভত ক্লিক কৰাৰ লগে লগে এইটো ছেভ হৈ যাব। ইয়াৰ পিছত আপুনি আকৌ পিক্সেল এপটো অ'পেন কৰি ল'ব। ইয়াৰ পিছত আপুনি এইটো এড কৰাৰ বাবে ইয়াত ক্লিক কৰি ল'ব। ইয়াৰ পিছত ইম্পৰ্টত ক্লিক কৰিব। ইম্পৰ্টত ক্লিক কৰাৰ পিছত আপুনি এইটো চিলেক্ট কৰি ল'ব। চিলেক্ট কৰাৰ পিছত আপুনি ৰাইটত ক্লিক কৰি ল'ব। ইয়াৰ পিছত আপুনি এইটো জুম কৰি ল'ব। জুম কৰাৰ পিছত আপুনি এইটো ইয়াত ক্লিক কৰি এইটো লক কৰি ল'ব। লক কৰাৰ পিছত আপুনি আকৌ ইয়াত ক্লিক কৰি ল'ব। ইয়াৰ পিছত আপুনি ইয়াত ক্লিক কৰি ল'ব। ইয়াৰ পিছত আপুনি কালাৰত ক্লিক কৰিব। কালাৰত ক্লিক কৰাৰ পিছত ইয়াত ক্লিক কৰিব। ইয়াত ক্লিক কৰাৰ পিছত প্লাছত ক্লিক কৰিব আৰু ইয়াৰ পিছত আপুনি ইয়াৰ পৰা বেকগ্ৰাউণ্ড আপোনাৰ ইচ্ছামতে কালাৰ চেঞ্জ কৰিব পাৰিব। চ' ইয়াৰ বাবে মই ইয়াত ক্লিক কৰিলোঁ, এইটো মাজত চিলেক্ট হ'ব। ইয়াৰ পিছত আপুনি কালাৰত ক্লিক কৰিব। ইয়াৰ পিছত গ্ৰীণত ক্লিক কৰি মই এইখিনিমান ৰাখি দিলোঁ, মানে মোৰ সেইটো গ্ৰীণ আৰু ইয়াত ক্লিক কৰি মই এইটো অপাৰচুনিটি আৰু কমাই দিম গ্ৰীণত ৰাখি, বাছ এইখিনিমান। আৰু এইটো আৰু অলপ কমাই দিওঁ, এইখিনিমান ৰাখি দিলোঁ। ইয়াৰ পিছত আপুনি অ'কেত ক্লিক কৰি দিব। অ'কেত ক্লিক কৰাৰ পিছত ৰাইটত ক্লিক কৰি দিব। ইয়াৰ পিছত বন্ধুসকল আপুনি ইয়াত ক্লিক কৰিব। ইয়াত ক্লিক কৰি ইয়াত চিলেক্ট কৰি ল'ব। চিলেক্ট কৰাৰ পিছত আপুনি ইয়াত ক্লিক কৰিব। ইয়াত ক্লিক কৰাৰ পিছত অলপ লেফ্ট ছাইডত ল'ব। ইয়াৰ পিছত অপাৰচুনিটিত ক্লিক কৰি আপুনি ইয়াৰ অপাৰচুনিটি কমাই দিব। কমাই দিয়াৰ পিছত আপুনি দেখা পাইছে ইয়াত গ্ৰীণ গ্ৰীণ এটা ভাইব আহিছে। ইয়াৰ পিছত আপুনি ইয়াত কেৰেক্টাৰ এড কৰিব, আপোনাৰ ফটো এড কৰিব পাৰে। বন্ধুসকল মই ইয়াত এটা মোবাইলৰ PNG ইউজ কৰিম আৰু তাৰ ভিতৰত এটা থাম্বনেল ইউজ কৰিম। চ' ইয়াৰ বাবে মই এই ইম্পৰ্টত ক্লিক কৰি দিম। ইম্পৰ্টত ক্লিক কৰাৰ পিছত মই এটা PNG ডাউনলোড কৰি ৰাখিছোঁ গুগলৰ পৰা। চ' সেইটো অ'পেন কৰি লওঁ। লোৱাৰ পিছত মই ৰাইটত ক্লিক কৰি দিম। ইয়াৰ পিছত এইটো জুম আউট কৰি লওঁ। জুম আউট ক্লিক কৰাৰ পিছত মই ইয়াত এটা স্ক্ৰীনশ্বট ইউজ কৰিম। চ' ইয়াৰ বাবে মই ইম্পৰ্টত ক্লিক কৰি ল'ম। ইম্পৰ্টত ক্লিক কৰাৰ পিছত মই এই স্ক্ৰীনশ্বটটো ইউজ কৰি লৈ আছোঁ। ইয়াৰ পিছত মই এইখিনিমান ৰাখি ৰাইটত ক্লিক কৰি দিলোঁ আৰু এইটো জুম আউট কৰি লওঁ। জুম আউট কৰি এইটো ভালদৰে মিলাই ল'ম মোবাইলৰ লগত। মোবাইলৰ ফ্ৰেমৰ লগত মই এইটো ভালদৰে মানে মিলাই ল'ব লাগিব।
ইয়াৰ পিছত এইখিনি লৈ এইটো আপুনি মিলাই ল'ব পাৰিব মই এইখিনি ৰাখি এইটো এতিয়া মোবাইলৰ পিছফালে ল'ম ইয়াৰ বাবে ইয়াত ক্লিক কৰি দিম ৰাইটত ক্লিক কৰাৰ পিছত ইয়াত ক্লিক কৰাৰ পিছত আপুনি ইয়াত ক্লিক কৰি ইয়াত আনিব আনাৰ পিছত আপুনি ইয়াত দেখা পাইছে অলপ ওলাই আছে কৰ্নাৰ গিলা সো এইখিনিও আপুনি কিন্তু ৰিমুভ কৰিব লাগিব সো ইয়াৰ বাবে আপুনি ইৰেজ কৰি ল'ব ইয়াত ক্লিক কৰিব লেফট সাইডত ল'ব আৰু ইয়াত ইৰেজ অপচন দেখাব ইৰেজত ক্লিক কৰি দিব ইৰেজ ক্লিক কৰাৰ পিছত আপুনি আৰামছে লাহে এইখিনি কৰ্নাৰটো মাৰি দিব ইয়াৰ পিছত ৰাইটত ক্লিক কৰি দিব ইয়াৰ পিছত বন্ধুসকল দেখা পাইছে আমাৰ কৰ্নাৰ কিন্তু আহা নাই কিন্তু বন্ধুসকল এই অলপ সাইডত কিন্তু ভালদৰে মিলা নাই সো ইয়াৰ বাবে মই এইটো অলপ হেৰি কৰি দিম আৰু এইটো দেখা পাইছে বন্ধুসকল এতিয়া কিন্তু আমাৰ ফুল মিলি গৈছে এতিয়া বন্ধুসকল এইটো স্ক্ৰিনশ্বট আৰু এই মোবাইলৰ যেটো পিএনজি এইটো একেলগ কৰিম যাতে আমি এই পিএনজিটো লৰালে যাতে আৰু ডিস্টার্ব নকৰে সো ইয়াৰ বাবে আপুনি ইয়াত ক্লিক কৰি ল'ব ইয়াৰ পিছত আপুনি ইয়াত ক্লিক কৰি ল'ব ইয়াৰ পিছত আপুনি এই দুটা ইয়াত সিলেক্ট কৰি আপুনি ইয়াত ক্লিক কৰি ল'ব ইয়াৰ পিছত ওকে ক্লিক কৰি ল'ব ইয়াৰ পিছত দেখা পাইছে বন্ধুসকল এই দুটা কিন্তু সেট হৈ গৈছে ইয়াৰ পিছত মই এইটো মোৰ ইচ্ছা মতে এইটো ইয়াত সিলেক্ট কৰিব পাৰিম সো মই এইখিনি মান ৰাখিলো ৰখাৰ পিছত মই ইয়াত এটা শ্যাডো দি দিম সো শ্যাডো দিয়াৰ বাবে এইখিনি অলপ লেফটত লম এন্ড শ্যাডোত ক্লিক কৰি এইখিনি মান দিম আৰু মই বগা শ্যাডো দিম বগা শ্যাডো দিয়াৰ পিছত মই ইয়াৰ ব্লাৰ ৰেডিয়াস কমাই দিম ব্লাৰ ৰেডিয়াস কমাই মই অফসেট x এইটো বঢ়াই দিম আৰু এইটো কমাই দিম কমাই দিয়াৰ পিছত মই ব্লাৰ ৰেডিয়াসটো আৰু কমাই দিছো ইয়াৰ পিছত দেখা হৈছে আমাৰ এইটো এটা বগা কিন্তু ব্লাৰ ৰেডিয়াস আহি গৈছে ইয়াৰ পিছত বন্ধুসকল এতিয়া আমি মেইন যেটো কাম হেতু ফন্ট এড কৰিম সো ফন্ট এড কৰাৰ বাবে আপুনি ইয়াত ক্লিক কৰিব টেক্সটত ক্লিক কৰিব এডিটত ক্লিক কৰিব এন্ড আপোনাৰ যেটো ফন্ট লিখিব লাগে আপুনি ইয়াত লিখি ল'ব ইয়াৰ পিছত ওকে কৰি দিব এন্ড ইয়াত সিলেক্ট কৰি এইটো ডাঙৰ কৰি ল'ব ইয়াৰ পিছত মই ইয়াৰ ফন্ট চেঞ্জ কৰিম ফন্ট চেঞ্জ কৰিলে আমাৰ থাম্বনেলটো বেছি ভাল লাগিব সো ইয়াৰ বাবে আপুনি ইয়াত লেফটত ল'ব ফন্টত ক্লিক কৰিব এন্ড মাই ফন্টত ক্লিক কৰি ল'ব সো বন্ধুসকল এইটো মাই ফন্ট ইয়াত ষ্টাইলিশ ফন্ট মই এড কৰি ৰাখিছো এইটো পিক্সেল লেভেলত আগৰ পৰা নাথাকে আপোনাৰ যদি পিক্সেল লেভেলত এই ফন্টবোৰ নাথাকে আপুনি ডাউনলোড কৰি এড কৰিব লাগিব যদি আপুনি নাজানে কেনেকৈ ডাউনলোড কৰি এড কৰিব লাগে তাৰ ওপৰত অলৰেডি মই দুটা ভিডিও বনাইছো যাৰ লিংক মই ডেসক্ৰিপচন বক্সত দি দিম আপুনি এই ভিডিওটো চোৱাৰ পিছত সেই ভিডিও দুটা চাই ফন্টবোৰ ডাউনলোড কৰি ল'ব সো মই এই ফন্টটো ইউজ কৰিম এতিয়া ইয়াৰ পিছত ওকে ক্লিক কৰিলো ওকে ক্লিক কৰাৰ পিছত দেখা পাইছে বন্ধুসকল আমাৰ এই ফন্টটো কিন্তু চেঞ্জ হৈ গৈছে ইয়াৰ পিছত মই এই ফন্টটো শ্যাডো দিম শ্যাডো দিয়াৰ বাবে আপুনি এইটো ইফালৰ লেফটত ল'ব শ্যাডো অপচন দেখাব শ্যাডোত ক্লিক কৰি দিব ইয়াৰ পিছত আপুনি এনেবল কৰি দিব এনেবল কৰাৰ পিছত ব্লেকত দিব আপোনাৰ এইটো এটা শ্যাডো আহি যাব ইয়াৰ পিছত মই ইয়াত লিখিম থাম্বনেল তো ইয়াৰ বাবে এড ইয়াৰ পিছত এডিট এডিটৰ পিছত আকৌ ইয়াত লিখিম থাম্বনেল লিখাৰ পিছত ওকে ইয়াৰ পিছত মই এইটো জুম কৰি লম আৰু এইটোৰ ফন্টটো মই চেঞ্জ কৰি লম চেঞ্জ কৰাৰ বাবে আপুনি ইয়াত অলপ লেফটত ল'ব ফন্ট দেখাব মাই ফন্টত ক্লিক কৰিব ইয়াৰ পিছত মই এইটো ফন্ট ইউজ কৰিম ইয়াত ক্লিক কৰাৰ পিছত ওকে কৰি দিলো বন্ধুসকল দেখালে এই ফন্টটো কিন্তু চেঞ্জ হৈ গ'ল বন্ধুসকল এই ফন্টৰ কালাৰ মই চেঞ্জ কৰি দিওঁ সো কালাৰ চেঞ্জ কৰাৰ বাবে মই ইফালে অলপ লেফটত ল'ম ইয়াত কালাৰ অপচন দেখাব কালাৰত ক্লিক কৰিব মই ইয়াত ইয়েলো কালাৰ ৰাখি দিম ইয়াৰ পিছত ৰাইট সো ইয়াৰ এটা বেকগ্ৰাউণ্ড দিম ৰেড যাতে অলপ ভাল লাগে সো বেকগ্ৰাউণ্ড দিয়াৰ বাবে আপুনি ইয়াত ক্লিক কৰি ল'ব শেপছত ক্লিক কৰিব আৰু এইটো এনেকৈ ৰাখি এইটো মাপত ৰাখি আপুনি এনেকৈ লৈ ল'ব ইয়াৰ পিছত আপুনি এই ৰেডিয়াসটো এইটো অলপ বঢ়াই দিব যাতে এই যেটো কৰ্নাৰ থাকে এই কৰ্নাৰটো মৰি যায় ইয়াৰ পিছত আপুনি ৰাইটত ক্লিক কৰি দিব ৰাইটত ক্লিক কৰাৰ পিছত আপুনি ইয়াত ক্লিক কৰিব ইয়াত ক্লিক কৰাৰ পিছত আপুনি এইটো ক্লিক কৰি এইটো তলত আনিব ইয়াৰ পিছত দেখা পাইছে এইটো আহিল সো মই এতিয়া বেকগ্ৰাউণ্ড কালাৰটো ৰেড বনাই দিম তো ইয়াৰ বাবে আপুনি কালাৰত ক্লিক কৰিব এণ্ড এনেবলত ক্লিক কৰি দিব এনেবলত ক্লিক কৰাৰ লগে লগে দেখা পাইছে ইয়াত ৰেড হৈ গ'ল এতিয়া মই ইয়াত ষ্টক দিম ষ্টক দিয়াৰ লগে লগে এই সাইডত বাউণ্ডাৰীটো বগা আহিব সো ইয়াৰ বাবে মই ইয়াত লেফটত ল'লো ষ্টকত এনেবল ওকে ইয়াৰ পিছত মই ইয়াত শ্যাডো দিম শ্যাডো দিয়াৰ বাবে এই শ্যাডোত ক্লিক কৰিব এণ্ড শ্যাডো ওপেন কৰি দিব ব্লেক শ্যাডো দিব এণ্ড ৰাইট কৰি দিব ইয়াৰ পিছত মই এই থাম্বনেল আৰু এইটো অলপ মিলাই লওঁ সো ইয়াৰ বাবে মই এইখিনি কৰিম সো পাঁচৰ মিলাৰ বাবে ইয়াত ক্লিক কৰিম আৰু পজিশ্যনত ক্লিক কৰি এইখিনি মান ৰাখিম আৰু এইখিনি বেছি গ'ল সো এইখিনি ৰাখিলোঁ এণ্ড ৰাইটত ক্লিক কৰি দিলোঁ ৰাইটত ক্লিক কৰাৰ পিছত মই যেটো ফন্ট এই ফন্টৰ শ্যাডো দিম তাৰ
যাতে ভাল দেখে সো ফন্টত শ্বেডো দি আছোঁ আপুনি দেখাব কিমান ভাল দেখে এইটো অলপ লেফ্টত ল'ব ইয়াৰ পিছত শ্বেডত অপেন ক্লিক কৰিব ইয়াৰ পিছত এনেবল কৰিব ইয়াৰ পিছত ব্লেকত ক্লিক কৰিব কিন্তু এতিয়া দেখাই পাইছে বন্ধুসকল এই ভাল দেখা নাই এইটো ভাল দেখাৰ বাবে আপুনি অলপ স্ক্ৰল কৰিব আৰু এই অপৰচুনিটিটো আপুনি কমাই দিব ব্লাৰ ৰেডিয়াছটো কমাই দিব ইয়াৰ পিছত আপুনি আৰু অলপ স্ক্ৰল কৰিব অফছেট এক্স এইটো বঢ়াই দিব 6 মান এইটো অলপ বঢ়াই দিব বঢ়াই দিয়াৰ পিছত আপুনি ইয়াত যাব আৰু অপৰচুনিটিটো মই এইখিনি মান ৰাখিম বেছি নাৰাখো আৰু ইয়াত দেখা হৈছে বেছি অভাৰ হৈ গ'ল সো মই এইটো অফছেটটো এইটো অলপ কমাই দি আছোঁ অলপ কমাই দিলোঁ 4 দিলোঁ ইয়াৰ পিছত মই এইটো যিটো ব্লাৰ ৰেডিয়াছ এইটো অলপ বঢ়াই দিম আৰু অপৰচুনিটিটো অলপ কমাই দিম তাৰপিছত ৰাইট কৰি দিম ইয়াৰ পিছত দেখা পাইছে বন্ধুসকল ইয়াৰ এটা কিন্তু আমাৰ ভাল এটা শ্বেডো আহি গৈছে ফ্ৰণ্টত ইয়াৰ পিছত বন্ধুসকল এই দুটা একেলগ কৰিম যাতে আমি লৰাৰে যাতে দুটা একেলগে লৰে সো ইয়াৰ বাবে আপুনি ইয়াত ক্লিক কৰিব ইয়াত ক্লিক কৰাৰ পিছত আপুনি ইয়াত ক্লিক কৰিব ইয়াত ক্লিক কৰাৰ পিছত এই দুটা সিলেক্ট কৰি ল'ব ইয়াৰ পিছত আপুনি ইয়াত ক্লিক কৰি ল'ব এণ্ড অকেত ক্লিক কৰি দিব ক্লিক কৰাৰ লগে লগে আপুনি দেখা পাইছে এই দুটা ফিক্স হৈ গ'ল সো এইখিনি মই পজিশ্যনটো এড কৰি লওঁ ইয়াৰ পিছত মই এইটোৰ পজিশ্যনো কৰিম ইয়াত আৰু এটা ফন্ট লিখিম বনোৱা শিকক ইয়াৰ পিছত অকেত ক্লিক কৰি দিম ইয়াৰ পিছত এইটো ইফালে আনিম জুম কৰিম জুম কৰাৰ পিছত এইটোৰ ফন্ট চেঞ্জ কৰিম ইয়াৰ লেফ্টত ল'ম ফন্টত ক্লিক কৰিম মাই ফন্টত এণ্ড মই এইটো ফন্টত দি দিওঁ ইয়াৰ পিছত অকে বন্ধুসকল দেখা পাইছে ইয়াত কিন্তু আমাৰ একটা ধুনীয়া ফন্ট আহি গৈছে ইয়াৰ পিছত এইখিনি দিম ইয়াৰো শ্বেডো অন কৰিম শ্বেডো অন কৰাৰ লেফ্টত ল'ম শ্বেডোত দিম ক্লিক কৰিম শ্বেডো অন হৈ গ'ল শ্বেডো অন কৰাৰ লগে লগে এইটো দেখা পাইছে অলপ ভাল হৈছে আৰু ইয়াত লেখা দি আৰু এটা ৱৰ্ড লিখিম বাই মোবাইল ফোন ইউজ বাই মোবাইল ফোন অকে কৰি দিম ইয়াত আনিম আৰু এইটো ডিষ্টেঞ্চটো বঢ়াম ইয়াৰ বাবে আপুনি ইয়াত ক্লিক কৰি অলপ লেফ্টত ল'ব ইয়াৰ পিছত আপুনি স্পেচিঙত ক্লিক কৰিব স্পেচিঙত ক্লিক কৰি আপুনি ইয়াৰ ডিষ্টেঞ্চটো এনেকৈ বঢ়াই দিব পাৰিব সো এইটো দি আছোঁ যাতে ভাল দেখে সেইকাৰণে দি আছোঁ সো আপুনি আপোনাৰ হিচাপত এইটো কৰি ল'ব ইয়াৰ পিছত মই এইটোৰ কালাৰটো য়েলো বনাই দিম ইয়াৰ কালাৰত ক্লিক কৰিম য়েলো অ'কে য়েলোত ক্লিক কৰি দিলোঁ ইয়াৰ পিছত এইখিনি ৰাখিলোঁ এইখিনি আৰু এইটো মই আৰু অলপ ডাঙৰ বনাই দিলোঁ বনাই দিয়াৰ পিছত এইখিনি আৰু এইখিনি ৰাখিলোঁ বন্ধুসকল দেখা পাইছে আমাৰ থাম্বনেইলটো কিন্তু বনোৱা হৈ গ'ল বন্ধুসকল আপুনি যদি এই ভিডিঅ'ৰ পৰা অলপো হেল্প পায় তেনেহ'লে ভিডিঅ'টোত এটা লাইক কৰি দিব আৰু এই চেনেলত যদি আপুনি নতুন হয় তেনেহ'লে ছাবস্ক্ৰাইব কৰি দিব কিয়নো বন্ধুসকল এইটো চেনেলত মই ইউটিউব ৰিলেটেড ভিডিঅ' আপলোড কৰোঁ আপুনি যদি ইউটিউবাৰ হ'ব খোজে তেনেহ'লে এই চেনেলটো অৱশ্যেই ছাবস্ক্ৰাইব কৰিব ধন্যবাদ